প্ৰসংগৰ এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। প্ৰশ্নটো হৈছে শ্বেইখ হাসিনা ক'ত লুকাই আছে, বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে ক'ত আত্মগোপন কৰি আছে। কিছু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই বিষয়ত কিছু বাতৰি অতি সম্প্ৰতি প্ৰকাশ পাইছে। ক'ত লুকাই আছে শ্বেইখ হাসিনা, ক'ত হেৰাই গ'ল শ্বেইখ হাসিনা? শ্বেইখ হাসিনা 5 আগষ্টৰ পিছত শ্বেইখ হাসিনাই কোনো ধৰণৰ ৰাজহুৱাকৈ মন্তব্য কৰা নাই, ফেচবুকতো মন্তব্য কৰা নাই, টুইটাৰত মন্তব্য কৰা নাই, বা কোনো ধৰণৰ ভিডিঅ' বাৰ্তা দিয়া নাই, তেওঁক দেখা পাবলৈ নাই। ক'ত হেৰাই গ'ল, ক'ত লুকাই আছে শ্বেইখ হাসিনা, এই মুহূৰ্তৰ এটা প্ৰাসংগিক প্ৰশ্ন। আপোনালোকে গম পাই অৱগত, আগষ্টৰ 5 তাৰিখে শ্বেইখ হাসিনা পলায়ন কৰিবলগীয়া হৈছিল, নিজ দেশ বাংলাদেশ পলায়ন কৰিবলগীয়া হৈছিল আগষ্টৰ 5 তাৰিখে, কাৰণ বাংলাদেশত ৰিভল্ট হৈছিল, আন্দোলন হৈছিল, ছাত্ৰসকলে আন্দোলনৰ নেতৃত্ব দিছিল, সেই আন্দোলন প্ৰতিহত কৰিব পৰা নাছিলে শ্বেইখ হাসিনাই। আৰু প্ৰতিবাদকাৰী এটাই দাবী আছিল, শ্বেইখ হাসিনাক আঁতৰাব লাগে, আৰু সেই আন্দোলনৰ সন্মুখত তিষ্ঠি থাকিব নোৱাৰি শ্বেইখ হাসিনাই পলায়ন কৰিছিল, প্ৰধানমন্ত্ৰী পদবী এৰি পলায়ন কৰিছিলে। পলায়ন ক'লৈ কৰিছিলে সকলোৱে জানে, ভাৰতলৈ। ক'লৈ আহিছিল? দিল্লীলৈ। দিল্লীৰ সমীপৰ উত্তৰ প্ৰদেশৰ গাজিয়াবাদৰ যি হিন্দন এয়াৰফৰ্চ বেছত যি সেই বিশেষ বিমানখনত শ্বেইখ হাসিনাক লৈ অহা হৈছিল, হেলিকপ্টাৰখনত বিশেষ বিমান বা হেলিকপ্টাৰ লৈ অহা হৈছিলে, সেই বিশেষ বিমানখনে লেণ্ড কৰিছিল হিন্দন এয়াৰপৰ্ট এয়াৰবেছত। হিন্দন এয়াৰবেছৰ ভিতৰতে থকা কিছু ঘৰ এটাত তেওঁ কিছুদিন আছিলে, কিন্তু তাৰপিছত তাৰ পৰা হিন্দন এয়াৰবেছৰ পৰা তেওঁক স্থানান্তৰ কৰা হৈছিল। তাৰপিছত শ্বেইখ হাসিনা ক'লৈ গ'ল? অতি সম্প্ৰতি কিছু খবৰ প্ৰকাশ পাইছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত, প্ৰিণ্টত প্ৰকাশ পাইছে, ফাইনেন্সিয়েল টাইমছত প্ৰকাশ পাইছে, তেনেধৰণৰ বিভিন্ন সংবাদ পত্ৰত প্ৰকাশ পাইছে। তেওঁ লুটিয়েন্স দিল্লীৰ ইণ্ডিয়া গেট, আমি সকলোৱে জানো দিল্লী যিসকল গৈছে ইণ্ডিয়া গেট তেওঁলোকে দেখিছে, এই ইণ্ডিয়া গেট আৰু খান মাৰ্কেটৰ মাজৰ যিসমূহ লুটিয়েন্স দিল্লীৰ বাংলোসমূহ, সেই তাৰে কোনোবা এটা বাংলোত আছে। আৰু এখন সংবাদ পত্ৰত প্ৰকাশ কৰা মতে এটা IB-ৰ বাংলো, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ইণ্টেলিজেন্স ব্যুৰ এটা বাংলোত তেওঁক ৰাখি থোৱা হৈছে, ভাৰত চৰকাৰৰ পৃষ্ঠপোষকতাত তেওঁ সেই তেনেধৰণৰ এটা বাংলোত আত্মগোপন কৰি আছে। IBA ইণ্টেলিজেন্স ব্যুৰোৰ ছেফ হাউচ এটাত তেওঁ আত্মগোপন কৰি আছে। বহুতৰপীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে তেওঁ যিটো বাংলোত আত্মগোপন কৰি আছে। মূলতঃ লোধি ৰোডত প্ৰকাশ পোৱা মতে, সংবাদ পত্ৰকেইখনত প্ৰকাশ পোৱা মতে, লোধি ৰোডত IB-ৰ 3টা ছেফ হাউচ আছে, তাৰে এটা ছেফ হাউচতে আত্মগোপন কৰি আছে শ্বেইখ হাসিনাই ভাৰত চৰকাৰৰ পৃষ্ঠপোষকতাত বুলি সংবাদ পত্ৰত প্ৰকাশ পাইছে। আৰু তেওঁ ধৰাও দিছিল, তেওঁ বাহিৰলৈ এদিন ওলাইও আহিছিল, তেতিয়া তেওঁক দেখা পোৱা গৈছিল লোধি গাৰ্ডেনত, ৱাজ স্পটেড ইন লোধি গাৰ্ডেন, দিল্লীৰ লোধি গাৰ্ডেন, আপোনালোক সকলো অৱগত, চেণ্ট্ৰেল দিল্লীৰ লোধি গাৰ্ডেন, এক বিশাল এৰিয়া, এখন পাৰ্ক বুলি ক'ব পাৰি। সেই পাৰ্কলৈ বহু লোকে এক্সাৰচাইজ কৰিবলৈ আহে, খোজকাঢ়িবলৈ আহে, শিশুসকল খেলিবলৈ আহে, উমলিবলৈ আহে, সেই লোধি গাৰ্ডেনত তেওঁক দেখা পোৱা গৈছিলে। কিন্তু লোধি গাৰ্ডেনত তেওঁ উপস্থিত হোৱাৰ কোনো ফটো, কোনো ভিডিঅ' কিন্তু ৰাজহুৱাকৈ প্ৰকাশ পোৱা নাই। মই পুনৰ কৈছোঁ, ৰাষ্ট্ৰীয় দিল্লীৰ পৰা প্ৰকাশিত কিছু সংবাদ পত্ৰত এই কথা প্ৰকাশ পাইছে। এতিয়া তেওঁৰ কেনেদৰে নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে? তেওঁক নিৰাপত্তা প্ৰদান কৰাৰ দায়িত্ব ইণ্টেলিজেন্স ব্যুৰো আৰু মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছে গ্ৰহণ কৰিছে। প্ৰথমতে তেওঁক নিৰাপত্তা প্ৰদান কৰিবলৈ এগৰাকী দিল্লী আৰক্ষীৰ ছাব ইন্সপেক্টৰক নিযুক্তি দিয়া হৈছিল, আৰু তেওঁক নিৰ্দেশ দিয়া হৈছিল তেওঁ যাতে শ্বেইখ হাসিনাৰ সৈতে যে আছে বা শ্বেইখ হাসিনাৰ নিৰাপত্তাৰ দায়িত্বত যে আছে সেই কথা তেওঁ পৰিয়ালৰ লোককো জনাব নোৱাৰিব বা কাকো জনাব নোৱাৰিব। তেওঁৰ যদি ছুপিৰিয়ৰ অফিচাৰ আছে, দিল্লী আৰক্ষীৰ কমিশ্যনাৰ আয়ুক্তগৰাকীয়েও যদি তেওঁক সোধে, সেই সন্দৰ্ভত তেওঁ একো কথা ক'ব নোৱাৰিব। তেওঁক 3 দিন দায়িত্ব দিয়া হ'ল, 3 দিনৰ পিছত তেওঁক সেই দায়িত্বৰ পৰা আঁতৰোৱা হ'ল। তাৰপিছত মই পুনৰ কৈছোঁ, MHA আৰু ইণ্টেলিজেন্স ব্যুৰোৱে ছিকিউৰিটি এৰেঞ্জমেণ্টৰ দায়িত্ব ল'লে। দিল্লী আৰক্ষীৰ যিসমূহ কামাণ্ডোসকলে সেই বিশেষ বাংলোটো নিৰাপত্তা প্ৰদান কৰি থাকে, গতিকে অহৰ্নিশে ভাৰত চৰকাৰৰ নিৰাপত্তাৰক্ষীৰ নজৰত থাকে বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকী। গতিকে সেইধৰণে মই পুনৰ কৈছোঁ, ইণ্ডিয়া গেট আৰু খান মাৰ্কেটৰ দূৰত্ব কিমান হ'ব? প্ৰায় 2 কিলোমিটাৰমান হ'ব। ইণ্ডিয়া গেট আৰু খান মাৰ্কেটৰ মাজৰ কোনোবা এটা বিশেষ বাংলোত শ্বেইখ হাসিনাই আশ্ৰয় লৈ আছে বা তেওঁক আশ্ৰয় প্ৰদান কৰা হৈছে, হিন্দন এয়াৰফৰ্চ বেছৰ পৰা তেওঁক আনি তাত ৰখা হৈছিল। এতিয়া প্ৰশ্নটো হয় কিমান দিন থাকিব, সেই প্ৰশ্নৰ উত্তৰ বিচাৰি আমি ইতিমধ্যে বিশ্লেষণ আগবঢ়াইছিলোঁ।
কিন্তু লুটিয়েন্স দিল্লীত শ্বেখ হাসিনা আছে। মই আৰম্ভণিতে কৈছিলোঁ লুটিয়েন্স দিল্লী হৈছে দিল্লীৰ সেই চেণ্ট্ৰেল দিল্লীৰ সেই স্থান। লুটিয়েন্স দিল্লীত পাৰ্লিয়ামেণ্ট হাউচ আছে, ৰাষ্ট্ৰপতি ভৱন আছে, নৰ্থ ব্লক আছে, ছাউথ ব্লক আছে, বিভিন্ন মন্ত্ৰণালয়ৰ কাৰ্যালয়সমূহ আছে, চৰকাৰ কেন্দ্ৰীয় চৰকাৰৰ বিভাগসমূহ আছে, চেণ্ট্ৰেল ছেক্ৰেটেৰিয়েট আছে। তাৰ সমান্তৰালকৈ সেই বাংলোবোৰ আছে, সেই বগা বগা ঘৰবোৰ আছে, ডাঙৰ ডাঙৰ বগা বগা ঘৰবোৰ আছে। সেই ঘৰবোৰত বিশেষ সেই ঘৰবোৰ বিশাল এক এৰিয়াত, বিশাল এক ভূমিত সেই ঘৰবোৰ নিৰ্মাণ কৰা হয়। সেই ঘৰবোৰত সকলো সুবিধা থাকে আৰু সেই ঘৰবোৰ যি স্থানত আছে সেই স্থানত লুটিয়েন্স দিল্লী বুলি সেইকাৰণেই কোৱা হয়, কাৰণ ছাৰ এডৱাৰ্ড লুটিয়েন্সে সেই ঘৰবোৰ নিৰ্মাণ কৰিছিল। যেতিয়া 1911 চনত কলিকতাৰ পৰা দিল্লীলৈ ৰাজধানী স্থানান্তৰ কৰা হৈছিলে, 1911 চনৰ সম্ভৱতঃ 11 ডিচেম্বৰ তাৰিখে যি দিল্লী দৰবাৰ হৈছিলে, দিল্লী দৰবাৰ হৈছিল আন এক স্থানত, বুৰাৰীৰ ওচৰত, দিল্লী বিশ্ববিদ্যালয়ৰ পৰা প্ৰায় 5-6 কিলোমিটাৰমান হ'ব বুৰাৰী দিল্লী দৰবাৰ হৈছিলে। সেই দিল্লী দৰবাৰত সেই সময়ত ৰজা, ইংলেণ্ডৰ ৰজা আহিছিলে, কিং জৰ্জ পঞ্চম, তেওঁৰ উপস্থিতিত দিল্লী দৰবাৰ হৈছিলে আৰু সেইদিনাখনেই কলিকতাৰ পৰা আনুষ্ঠানিকভাৱে দিল্লীলৈ যি ৰাজধানী, ৰাজধানী স্থানান্তৰ কৰা হৈছিল। আৰু 1922 চনত লুটিয়েন্সক দায়িত্ব দিয়া হৈছিল দিল্লীৰ সেই স্থানসমূহ, ৰাইচিনা হিলছৰ ওচৰৰ পাজৰৰ সেই স্থানসমূহ নিৰ্মাণ কৰিবলৈ। সেই নিৰ্মাণ কাৰ্যৰ অংশবিশেষ হিচাপে সেই বাংলোসমূহ নিৰ্মাণ কৰা হৈছিল, যিটো আৰু সেই পুৰণি প্ৰায় 100 বছৰ পুৰণি তেনে এক বাংলোত, তেনে এক ঘৰত শ্বেখ হাসিনাক গোপনে ৰাখি থোৱা হৈছে বা আত্মগোপন কৰি আছে বা ভাৰত চৰকাৰৰ পৃষ্ঠপোষকত তেওঁ আশ্ৰয় লৈ আছে। সেই ঘৰবোৰ নিৰ্মাণত জড়িত হৈ আছিল বিশিষ্ট লেখক প্ৰয়াত খুশৱন্ত সিঙৰ পিতৃ আৰু তেওঁৰ ককাওক। বিশেষকৈ খান মাৰ্কেটৰ সেই যি স্থান, সেই স্থানত এখন পাৰ্ক আছে, সুজন সিং পাৰ্ক বুলি কোৱা হয়। সুজন সিং হৈছে খুশৱন্ত সিঙৰ ককাওক। গতিকে সেই সুজন সিং পাৰ্ক আৰু ইণ্ডিয়া গেটৰ মাজৰে কোনোবা এটা বাংলোত, যিটো আই বিৰ ছেফ হাউচ, সেই বাংলোত আত্মগোপন কৰি আছে শ্বেখ হাসিনা। আৰু গুৰুত্বপূৰ্ণ কথাটো হৈছে তেওঁক চি ৱাজ স্পটেড, তেওঁক দেখা পোৱা গৈছিল লোদি গাৰ্ডেনত। কিয় আহিছিল সেই বিষয়ে গম পোৱা নাই। তেওঁৰ কন্যা WHOত কৰ্মৰত, ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যনত কৰ্মৰত, উচ্চ পদবীত কৰ্মৰত, তেওঁৰ কন্যাও দিল্লীতে আছে, দিল্লীত তেওঁৰ কাৰ্যালয়। আৰু একাধিকবাৰ কন্যা আৰু মাতৃৰ মিলন হৈছিল, শ্বেখ হাসিনাৰ কন্যাই তেওঁৰ মাতৃ শ্বেখ হাসিনাক সাক্ষাৎ কৰিছিল সেই বিশেষ বাংলোটোত বুলিও সেই সংবাদ পত্ৰখনৰ বাতৰিত প্ৰকাশ পাইছে। গতিকে আমি গম পালোঁ বা আলম লৈ ক'ব পাৰোঁ দিল্লীৰ কেইখনমান সংবাদ পত্ৰৰ মই নামটো কৈ দিছোঁ, ফাইনেন্সিয়েল টাইমছত প্ৰকাশ পাইছে, আজি হিন্দুস্তান টাইমছত প্ৰকাশ পাইছে, News18.com প্ৰকাশ পাইছে, সমান্তৰালকৈ প্ৰিণ্টতো প্ৰকাশ পাইছিলে এই বাতৰি। গতিকে এই বাতৰিৰ পৰা ক'ব পৰা যায়, বাতৰিসমূহৰ আলম লৈ ক'ব পৰা যায়, ইণ্ডিয়া গেট আৰু খান মাৰ্কেটৰ মাজৰ কোনোবা এটা বাংলোত শ্বেখ হাসিনাই আত্মগোপন কৰি আছে। এতিয়া 77 বছৰীয়া শ্বেখ হাসিনা, তেওঁ পলায়ন কৰিবলগীয়া হৈছিল বাংলাদেশৰ পৰা। বাংলাদেশত এতিয়াও অস্থিৰ পৰিস্থিতি, এতিয়া আন্দোলনে গা কৰি উঠিছে বাংলাদেশত। এইবাৰ আন্দোলনকাৰীয়ে, প্ৰতিবাদকাৰীয়ে বিচাৰিছে ৰাষ্ট্ৰপতিগৰাকীক অপসাৰণ কৰিবলৈ, কাৰণ ৰাষ্ট্ৰপতিগৰাকীয়ে এক সংবাদ মাধ্যমত এক মন্তব্য কৰিছিল, সেই মন্তব্যৰ পৰাই বিতৰ্কিতৰ সূচনা হৈছিল। তেওঁ কৈছিলে শ্বেখ হাসিনাই পলায়ন কৰাৰ আগতে কিন্তু কোনো ধৰণৰ লিখিতভাৱে পদত্যাগ পত্ৰ দিয়া নাছিল। শ্বেখ হাসিনাৰ হৈ তেওঁৰ পুত্ৰ জয়, মাৰ্কিন যুক্তৰাষ্ট্ৰৰ নিবাসী, তেওঁ মাৰ্কিন চিটিজেন। জয়ে বিভিন্ন সময়ত, তেওঁৰ পুত্ৰ জয় ৱাজেদ, তেওঁ বিভিন্ন সময়ত মাতৃৰ হৈ মন্তব্য কৰি থৈ থাকে টুইটাৰত। যি কি নহওক, ভাৰতবৰ্ষত এনেদৰে আত্মগোপন কৰি থকাৰ অভিজ্ঞতা শ্বেখ হাসিনাৰ পূৰ্বেও আছিলে। আৰু এই সন্দৰ্ভত আমি বিগত সময়ত বিশ্লেষণ আগবঢ়াইছিলোঁ, বেছি দীঘলীয়া নকৰোঁ। 1975 চনৰ 15 আগষ্টৰ দিনাখন, যিদিনাখন ভাৰতবৰ্ষই স্বাধীনতা দিৱস উদযাপন কৰিছিল, লালকিল্লাৰ পৰা ইন্দিৰা গান্ধীয়ে ভাষণ দিছিলে, যিদিনাখন ভাৰতবৰ্ষত শ্বোলে, ৰমেশ চিপ্পিৰ শ্বোলে চিনেমাখন মুকলি হৈছিল, মুক্তি পাইছিলে, সেইদিনাখন ৰাতিপুৱা বাংলাদেশৰ ঢাকাৰ ধনমন্দিৰ 32 ধনমন্দিত, যিটো ঘৰ শ্বেখ হাসিনাৰ পিতৃঘৰ আছিলে, চৰকাৰী আৱাস আছিলে, দেশখনৰ ৰাষ্ট্ৰপতি হিচাপে শ্বেখ মুজিবুৰ ৰহমান, তেওঁৰ দেশৰে, বাংলাদেশৰে সেনাবাহিনীৰ লোকে ষড়যন্ত্ৰত লিপ্ত হৈ তেওঁক নিঃশেষ কৰিছিলে। সেই সময়ত কেৱল শ্বেখ হাসিনাৰ পিতৃয়ে নহয়, শ্বেখ হাসিনাৰ পিতৃ, তেওঁৰ পৰিয়ালৰ, শ্বেখ মুজিবুৰ ৰহমানৰ পৰিয়ালৰ সকলো লোকক হত্যা কৰা হৈছিলে, নিঃশেষ কৰা হৈছিল। কিন্তু শ্বেখ হাসিনা বাচি গ'ল, কাৰণ সেই সময়ত 32 ধানমন্দিত তেওঁ নাছিলে, তেওঁ বাৰ্লিনত আছিলে। তেওঁৰ শ্বেখ হাসিনাৰ যিজন স্বামী, বাৰ্লিনত তেওঁ কৰ্মৰত হৈ আছিল, তেওঁ এজন বিজ্ঞানী আছিলে, সেইকাৰণে তেওঁ বাচি গৈছিল, ৰক্ষা পৰিছিল শ্বেখ হাসিনা। আৰু ৰক্ষা পৰিছিল তেওঁৰ ভগ্নী শ্বেখ ৰিহানাও, কাৰণ শ্বেখ ৰিহানাও সেই সময়ত জাৰ্মানীত আছিল, ভগ্নী, তেওঁৰ জ্যেষ্ঠ ভগ্নী শ্বেখ হাসিনাৰ সৈতে। তাৰপিছত
অতি গোপনে ইন্দিরা গান্ধীর পৃষ্ঠপোষকতাত ভারতবর্ষত এটা ইমার্জেন্সি চলি আছিল, জরুরিকালীন অবস্থা আছিল। ইন্দিরা গান্ধীর পৃষ্ঠপোষকতাত শেখ হাসিনা, শেখ রেহানা আর তেওঁৰ স্বামী যিগৰাকী এগৰাকী বিজ্ঞানী আছিল, এই তিনিওগৰাকীকে অতি সংগোপনে ভারতবর্ষলৈ লৈ অহা হৈছিল। আর ভারতবর্ষরে পাণ্ডেরা রোডত, সেই লুটিয়েন্স দিল্লীর আন এক স্থান পাণ্ডেরা রোড, ইন্ডিয়া গেটৰ যিটো হেক্সাগনৰ এটা ৰাস্তাইদি পাণ্ডেরা রোড যাব পাৰি, পাণ্ডেরা রোডৰ এটা বিশেষ বাংলোত আত্মগোপন কৰি আছিল শেখ হাসিনাই। কিমান দিন জানেনে আত্মগোপন কৰি আছিল? ছয় বছৰ আত্মগোপন কৰাৰ পিছত তেওঁ বাংলাদেশলৈ ঘূৰি গৈছিলে। আৰু বাংলাদেশ যিটো আৱামী লীগৰ নেতৃত্ব তেওঁ বহন কৰিছিলে। গতিকে তেতিয়া তেওঁ 75 চনৰ পৰা 81 চনলৈকে পাণ্ডেরা রোডৰ এটা বাংলোত আছিলে। ভাৰত চৰকাৰে তেওঁৰ স্বামীৰ কাৰণে এটা চাকৰিও যোগাৰ কৰি দিছিলে, বিজ্ঞানীৰ চাকৰিও যোগাৰ কৰি দিছিল ভাৰতবৰ্ষত। সেই তেতিয়া 6 বছৰ আত্মগোপন কৰি আছিল। এতিয়া যোৱা 5 আগষ্টৰ পৰা সেই পাণ্ডেরা রোডৰে প্ৰায় 1 কিলোমিটাৰ দূৰত খান মাৰ্কেট আৰু ইণ্ডিয়া গেটৰ মাজৰ কোনোবা এটা বিশেষ বাংলোত তেওঁ আত্মগোপন কৰি আছে। এতিয়াৰ পিছত কি, কেতিয়ালৈকে আত্মগোপন কৰি থাকিব? ইতিমধ্যেই কুচকাৱাজ চলিছে বাংলাদেশত, ইতিমধ্যে বিশেষ কিছুমান নিৰ্দেশ দিছে বাংলাদেশৰ আইন ব্যৱস্থাই। ইণ্টাৰনেশ্যনেল ক্ৰাইম ট্ৰাইব্যুনেলে নিৰ্দেশ দিছে শ্বেখ হাসিনাই 18 নৱেম্বৰৰ ভিতৰত হাজিৰ হ'ব লাগিব বাংলাদেশৰ আদালতত। এতিয়া বাংলাদেশে ভাৰত চৰকাৰৰ পৰা শ্বেখ হাসিনাক কেতিয়া ঘূৰাই বিচাৰে সেয়া লক্ষণীয় হ'ব। আৰু যদিহে ঘূৰাই বিচাৰে, প্ৰত্যাৰ্পণ বিচাৰে, কাৰণ ভাৰত চৰকাৰ আৰু বাংলাদেশ চৰকাৰৰ মাজত প্ৰত্যাৰ্পণ চুক্তি আছে, আৰু সেই চুক্তিৰ যোগেদি ভাৰতবৰ্ষলৈ ঘূৰি অহা প্ৰথমজন ব্যক্তিয়ে হৈছে অনুপ চেতিয়া। সেই প্ৰত্যাৰ্পণ চুক্তিৰ যোগেদি বাংলাদেশত জেল খটা আলফাৰ শীৰ্ষ নেতা অনুপ চেতিয়াক ভাৰতবৰ্ষক হস্তান্তৰ কৰা হৈছিল। গতিকে যিহেতু প্ৰত্যাৰ্পণ চুক্তি আছে, এক্সট্ৰাডিশ্যন ট্ৰিটি আছে, সেই ট্ৰিটিৰ যোগেদি ভাৰতবৰ্ষই বাংলাদেশক, শ্বেখ হাসিনাক বাংলাদেশক গতাই দিয়ে নে নাই সেয়া লক্ষণীয় হ'ব। কিন্তু যেতিয়ালৈকে গতাই নিদিয়ে, তীব্ৰ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত, পানী নসৰকা নিৰাপত্তা বেষ্টনীৰ মাজত, নিছিদ্ৰ নিৰাপত্তা বেষ্টনীৰ মাজত, দিল্লীৰ খান মাৰ্কেট আৰু ইণ্ডিয়া গেটৰ মাজৰ এক বিশেষ বাংলোত আইবিৰ ছেফ হাউচত শ্বেখ হাসিনাই আত্মগোপন কৰি আছে বা তেওঁক আশ্ৰয় দিয়া হৈছে, আৰু তেওঁক কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। আৰু এই বাতৰি ৰাষ্ট্ৰীয় দিল্লীৰ পৰা প্ৰকাশিত বহুকেইখন সংবাদ মাধ্যমত আজিৰ দিনটোত প্ৰকাশ পাইছে বা বিগত কেইদিনমান প্ৰকাশ পাই আছে। 75 চনৰ পৰা 81 চনলৈকে কোনেও গম পোৱা নাছিলে, কাৰণ ইণ্টাৰনেট ইত্যাদি ইমান শক্তিশালী নাছিলে, কাৰণ হাতত মোবাইল ফোন নাছিলে। কিন্তু এতিয়া তেওঁ কিমান দিন ভাৰতবৰ্ষত আত্মগোপন কৰি থাকিব বা তেওঁৰ ঠিকনা কিমান দিন তেওঁ গোপনে ৰাখিব পাৰিব সেয়া লক্ষণীয় হ'ব। প্ৰিয় দৰ্শক, এই বিশ্লেষণ আগবঢ়ালৈ এই বাতৰিয়ে বিশেষকৈ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত শিৰোনাম দখল কৰাৰ কাৰণে। আজি হিন্দুস্তান টাইমছ বাতৰি কাকতখন আপোনালোকে যদি চাই, যিটো এংকৰ পিছত এই বাতৰিটোৱে উল্লেখ আছে, এই বাতৰিটোৱে পোৱা যায়। আৰু বিভিন্ন গুগলত মাৰিলে বিভিন্ন সংবাদ মাধ্যমত এই বাতৰি এই মুহূৰ্তত, আজিৰ দিনটোত প্ৰকাশ পোৱা পৰিলক্ষিত হৈছে। এই বিশ্লেষণ কেনে পালে আমাক জনাব। শ্বেখ হাসিনাই ভাৰতবৰ্ষত এনেদৰে আশ্ৰয় লোৱাৰ এই প্ৰক্ৰিয়াটোক আপোনালোকে কেনেদৰে চায়, আপোনালোকৰ দৃষ্টিভংগী কি, মন্তব্য কি, প্ৰত্যুত্তৰ কি দিব বিচাৰিব এই বিশ্লেষণৰ, আহ্বান জনাম মন্তব্য কৰিবলৈ আমাৰ ফেচবুক আৰু ইউটিউব চেনেলত প্ৰৱেশ কৰি কমেণ্ট ছেকশ্যনত মন্তব্য কৰিব। অনাগত সময়ত আমাৰ পৰা কি বিশ্লেষণ বিচাৰে, কি বিষয়ত বিশ্লেষণ বিচাৰে আমাক জনাব, আমি প্ৰয়াস কৰিম সেইধৰণে বিশ্লেষণ আগবঢ়াবলৈ। কেৱল শ্বেখ হাসিনাৰ বাতৰিয়েই নহয়, দেশ ৰাজ্য বিশ্বৰ আন আন বাতৰিসমূহৰ কাৰণে, কেৱল বাতৰিয়েই নহয়, বাতৰিৰ বিশ্লেষণৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। এতিয়ালৈ ৰৈছোঁ, শুভৰাত্ৰি।